Hello everyone, welcome back to my YouTube channel. তো এই ভিডিওটোত মই লৈ আহিছো এইচএস সেকেন্ড ইয়াৰৰ ইংলিছৰ আৰু এটা চেপ্টাৰৰ সামাৰি যেহেতু এক্সামস আহি আছে গতিকে এই চেপ্টাৰটোত মই লছ স্প্ৰিঙৰ গোটেইখিনি সামাৰিটো তোমালোকক খুব ধুনিয়াকে বুজাই দিম লগতে ইম্পৰ্টেন্ট পইণ্টছ খিনি মই হাইলাইট কৰি দিম তোমালোকে এই ভিডিওটো যদি চাই যোৱা তেতিয়া হলে যিকোনো কোৱেশ্চনৰ আনসাৰ তোমালোক ইজিলি কৰিব পাৰিবা ইয়াতে মই গোটেইখিনি পইণ্টছ কভাৰ কৰিছো লগতে তোমালোকক আৰু এটা কথা মই কৈ দিব খুজিছো আৰম্ভণিতে যে মই তোমালোকৰ ৰিকুৱেষ্টৰ কাৰণে কি কৰিছো গোটেইখিনি চেপ্টাৰছৰ নোটছ মই বিল্ড কৰিছো যাৰ ডেসক্ৰিপচন বক্সত তোমালোকে লিংক পাই যাবা ইনক্লুডিং এই চেপ্টাৰটো আৰু তাতে তোমালোকে লিংকটো ক্লিক কৰি তোমালোকে এই চেপ্টাৰটোৰ নোটছ খিনি কিনিব পাৰিবা একদম কম পইচাতে মই নোটছ খিনি তোমালোকক প্ৰভাইড কৰিব ট্ৰাই কৰিছো মোৰ ফালৰ পৰা গতিকে তোমালোকে সেই নোটছ খিনি ডাউনলোড কৰি লবা আৰু যদি তোমালোকে বিচাৰা সেপাৰেট ওয়াইজ চেপ্টাৰ ওয়াইজ নোটছ খিনি ডিভাইড কৰা আছে ইংলিশ এজ ওয়েল এজ অল্টাৰনেটিভ ইংলিশ তোমালোকে হেতু ডাউনলোড কৰি লব পাৰা মই লিংকটো ডেসক্ৰিপচন বক্সত দি দিছো তো আজন আমি ইয়াৰ সামাৰিটো স্টাৰ্ট কৰো তো আৰম্ভণিতে আমি এটা কথা বুজি লওঁ যে লছ স্প্ৰিঙৰ মিনিংটো কি ওকে তো লছ স্প্ৰিঙৰ মিনিংটো ইয়াতে লষ্ট মানে কি বুজাইছে হেৰুৱা বুজাইছে okay when we lose something and spring to yate ki bujaise spring generally eta season hoy aru ei season to actually ami compare koribo paru childhood or logot okay keneke compare koribo paru jeneke spring season ot ki hoy notun ke gosot pat lage hono nohoy গুটেই আমাৰ নেচাৰটো কি হৈ যায় খেউজ হয় ঠিক তেনেকে আমাৰ লৰালি কালটো তেনেকুৱা আমি নতুনকে বস্তুবিলাক এবজৰ্ব কৰি থাকো শিকি থাকো আমি গ্ৰো হৈ থাকো আমি ডাঙৰ হওঁ নতুনকে আমাৰ জীৱনটোৰ প্ৰতি আমাৰ পাতনি মেলে নহয় জানো তো দ্যাট ইজ ওয়াই চাইল্ডহুড টু কিয়াতে কি হল লগত কম্পেয়াৰ কৰিছে স্প্ৰিং সিজনৰ লগত কম্পেয়াৰ কৰিছে তো চেপ্টাৰ 2ৰ মিনিংটো কি একচুয়ালি চেপ্টাৰ 2ৰ মিনিংটো হল যে চাইল্ডহুড টু হেৰাই যোৱাটো দ্যাট মিন্স এই চেপ্টাৰটোত আমি এনেকুৱা কিছুমান লৰা ছোৱালীৰ কথা পাম যিবিলাক লৰা ছোৱালীৰ লৰালি কালটো তেওঁলোকে হেৰাই পেলাইছে যোনটো লৰালি কালত তেওঁলোকে স্কুলত পঢ়িব লাগিছিলে হয়তো ভাল শিক্ষা গ্ৰহণ কৰিব লাগিছিলে তাৰ বিপৰীতে তেওঁলোকে কষ্ট কৰিব লগা হৈছে কাম কৰিব লগা হৈছে চাইল্ড লেবাৰ কৰিব লগা হৈছে ঠিক আছে তো তেনেকুৱা আমি দুটা ষ্টৰী ইয়াতে পঢ়িম ঠিক আছে আৰু সেই লৰা ছোৱালী বিলাক সেই কামটো কৰিবৰ কাৰণে কিয় বাধ্য সেই ৰিজনস খিনিও আমি ষ্টাডি কৰিম ভালকে এই চেপ্টাৰটো তাৰ ওপৰতে ওকে তো চেপ্টাৰটো দুটা পাৰ্টত ডিভাইড কৰা হৈছে ফাৰ্স্ট part 2 hole sometimes I find a rupee in the garbage okay to etu hol first part or naam ketiaba moi garbage ot tamane aborjonat ei garbage word to bhalke mon koriba aborjonat ketiaba 1 toka eta pai jao thik ase to ami ei story to ami ki pam thik ase sai lo to the writer meets Saheb Alam a barefoot rat picker boy from Seemapuri whom she sees every morning searching for gold in the garbage of her neighborhood okay to ei line to saba ei point to saba arambhonite amak ki koise je author Anees Jung e hoday ratipa tekhetor neighborhood ot ejon lorak log pai ekdom khoru lora thik ase aru ei lora tu ki koi thoka log pai je teor juntu aborjona pelua area ase garbage dumps buli ami ko tate ejon lora garbage bisai thoka garbage khusori thoka letera aborjona bila khusori thoka log pai thik ase aru ei lora jonor naam asile Saheb jar সম্পূৰ্ণ নামটো কি আছিল সাহেবে আলম ওকে এতিয়া ই কি খুচৰি থাকে তাতে কি বিচাৰি থাকে গোল্ড বিচাৰি থাকে না ওয়ার্ডটো ভালকে মন দিবা ইয়াতে গোল্ড বুলি কৈছে ওকে এতিয়া গোল্ড মানে কি তেওঁলোক সঁচাকে গোল্ড পায় নে নহয় হে গাৰ্বেজটো তেওঁলোকৰ বাবে কি গোল্ড কিয় গোল্ড কাৰণ হে গাৰ্বেজ আৱৰ্জনাটো তেওঁলোকে কি কৰে তাৰ পৰা কালেক্ট কৰি বিক্ৰী কৰাৰ পিছত হে তেওঁলোকে কি পায় খাব কাৰণে পইচা পায় আৰু তেওঁলোকে কিতিয়াবা 1 টকা বা 2 টকাও তাতে পাই যায় ঠিক আছে তো তেওঁলোকৰ গুটেই জীৱন ধাৰণটো চলি আছে বেসড হয় হে গাৰ্বেজটোৰ ওপৰত তেওঁলোকে যদি গাৰ্বেজত আৱৰ্জনা বিলাক নিবিচাৰে তেতিয়া হলে তেওঁলোকে খাব হয়তো নোৱাৰিব পিন্ধিব হয়তো নোৱাৰিব হয়তো ঘৰৰ ওপৰত চালিটো হয়তো নাথাকিব দ্যাট ইজ ওয়াই হে গাৰ্বেজটো আৱৰ্জনাটো যোনটো আমাৰ কাৰণে কি ডিসকাৰ্ডেড থিংস মানে আমি পেলনীয়া আৱৰ্জনা বুলি ভাবো তেওঁলোকৰ কাৰণে হে একেটা গাৰ্বেজ কিহৰ নিচিনা খুনৰ নিচিনা হে কাৰণে গোল্ড বুলি কৈছে ঠিক আছে তাৰপিছত কি পালো আমি Saheb's family migrated from green fields of Dhaka after floods and storms destroyed their homes and fields forcing them to move to Delhi in search of livelihood তো actually কি হৈছিলে যে সাহেব আৰু সাহেবৰ পৰিয়াল কোৰপৰা গুছি আহিছে মাইগ্ৰেট কৰিছে ঢাকা বাংলাদেশৰ পৰা ঠিক আছে আৰু এটো actually আমি পিছত গম পালো যে 1971 তে তেওঁলোকে কি কৰিছে ঢাকাৰ পৰা দিল্লীত গুছি আহিছিলে ইন্ডিয়াত গুছি আহিছিলে কিয় গুছি আহিছিলে কাৰণ ঢাকাত তেওঁলোকৰ ফ্লাড হৈছিলে বানপানী হৈছিল আৰু খুব ধুমুহা আহিছিলে আৰু সেই ধুমুহাই তেওঁলোকৰ ঘৰ পথাৰ এইবিলাক নষ্ট কৰি দিছিলে যাৰ ফলত তেওঁলোকে সেইবিলাক এৰি ইন সার্চ অফ ফুড খাদ্যৰ
খাদ্য বিচাৰি তেওঁলোকে দিল্লীত আহিব লগা হৈছে আৰু দিল্লীৰ কোনটো ঠাইত আহিব লগা হৈছিলে সীমাপুৰী আমি অলপ পিছতে পাম ঠিক আছে দিল্লীৰ নিলগতে লাগি থকা এটা ঠাই সীমাপুৰী তেওঁলোক সীমাপুৰীলৈ আহিব লগা হৈছে সীমাপুৰী ইজ অন দ্য পেৰিফেৰী অফ দিল্লী সীমাপুৰী ক'ত সিচুৱেটেড পেৰিফেৰী মানে হল এজ একদম কাষত দিল্লীৰ লগত লাগি থকা ঠিক আছে দাঁতি কাষৰীয়া অঞ্চল তো এই দিল্লীৰ লগত লাগি থকা এটা ঠাইৰ নাম হল সীমাপুৰী আৰু ইয়াতে তেওঁলোকে ৰেক পিকাৰ্ছবোৰ 1971 ত বাংলাদেশৰ পৰা আহি ইয়াতে তেওঁলোকে বসবাস কৰা আৰম্ভ কৰে inhabited by thousands of rag pickers living in mud structures আৰু ইয়াতে thousands of rag pickers থাকে হাজাৰ families of rag pickers থাকে আৰু তেওঁলোকে ক'ত থাকে এখিনি খুবেই ইম্পৰ্টেন্ট in mud structure মানে মাটি দি বনোৱা structure টা মানে তেওঁলোকৰ ঘৰবিলাক মাটি দি বনোৱা with tin and tarpaulin roofs ঘৰৰ চালিটো কিহেদি বনোৱা ঘৰটো হল তোমাৰ মাটি দি বনোৱা আৰু ঘৰৰ চালিটো যোনটো হেতু tin আৰু tarpaulin মানে হল তিৰপাল বুলি যে কও আমি প্লাষ্টিক আৰু tin কৰবাত tin লগোৱা without proper sewage drainage or running water যত কি নাই তেওঁলোকৰ proper sewage বা running water নাই তা মানে লেতেৰা পানী উলাই যাব কাৰণে drainage নাই খোৱা পানীৰ ব্যৱস্থা নাই তেওঁলোকৰ আৱৰ্জনা বিলাক উলাই যাব কাৰণে নলা নৰ্দমা নাই ঠিক আছে তো তেনেকুৱা লেতেৰা অৱস্থাত তেওঁলোকে সীমাপুৰীত থাকিব লগা হৈছে ইয়াতে কি বুজাইছে তেওঁলোকৰ অৱস্থা কিমান তলত কিমান দৰিদ্ৰ ৰেখাৰ তলত থাকে যত তেওঁলোকৰ ইভেন সাধাৰণ যোনটো নেসেসিটি প্ৰয়োজন হিখিনি বস্তু তেওঁলোকৰ নাই পানীৰ যোগানো তেওঁলোকৰ নাই ঠিক আছে These families have lived here for over 30 years without legal identity, permits, ration cards and food matter more than official identity or civic facilities. Eta ei manubilak ji yate thake teuluke iman bosor almost 30 years হৈ গৈছে that means আমি কব পাৰো যে chapter 2 actually around 2000 ত লিখা হৈছিল 2000 or 2001 ত okay আৰু এই যে মানুহবিলাক ইয়াতে থাকে ৰেক পিকাৰ্ছ বিলাক ইয়াতে থাকে তেওঁলোকৰ কোনো আইডেন্টিটি নাই কোনো পারমিট নাই কোনো অনুজ্ঞা পত্ৰ নাই বা কোনো প্ৰমাণ পত্ৰ নাই ঠিক আছে তেওঁলোকৰ খালি কি আছে ৰেশন কাৰ্ড আছে মনত ৰাখিবা তেওঁলোকৰ অকল কি আছে ৰেশন কাৰ্ড আৰু ৰেশন কাৰ্ড থকা কাৰণে তেওঁলোকে কি কিনিব পাৰে ফুড গ্ৰেইনছ কিনিব পাৰে শস্যটো কিনিব পাৰে ডাল বা চাউল কিনিব পাৰে ঠিক আছে আৰু ৰেশন কাৰ্ডৰ কাৰণে তেওঁলোকৰ নামটো ভোটাৰ লিষ্টত আহিছে ঠিক আছে ভোটাৰ লিষ্টত তেওঁলোকৰ নামটো আহিছে আৰু এটুকে তেওঁলোকে বহুত বুলি ভাবে তেওঁলোকৰ মতে আমাৰ বাবে ফুডটো ইম্পৰ্টেন্ট খাদ্যটো ইম্পৰ্টেন্ট ৰাদাৰ দেন আইডেন্টিটি নালাগে প্ৰমাণ পত্ৰ নালাগে তেওঁলোকে খাব পাইছে এখিনিয়ে যথেষ্ট আৰু তেওঁলোকৰ তাতে কি নাই কোনো সিভিক ফেসিলিটিজ নাই অলৰেডি মই কলো সাধাৰণ যোনটো মানৱ সমাজক যোনটো প্ৰয়োজনীয় বস্তু লাগে সামগ্ৰী লাগে হেখিনি তেওঁলোকে নাপায় For elders, garbage is means of survival. ভালকে মন দিবা elders বিলাকৰ কাৰণে garbage টো এই garbage ত বিচৰাটো তেওঁলোকৰ কাৰণে কি means of survival মানে হল বাচি থকাৰ একমাত্ৰ উপায় But for children it is wrapped in wonder কিন্তু সৰু বাচ্চা বিলাকৰ কাৰণে garbage ৰ অৰ্থটো বেলেগ সোৱা গাৰ্বেজৰ দুটা অৰ্থ দিছে ডাঙৰ বিলাকৰ কাৰণে বেলেগ সৰু বিলাকৰ কাৰণে বেলেগ ডাঙৰ বিলাকৰ কাৰণে এটো হল একমাত্ৰ উপায় যাৰ পৰা তেওঁলোকে নিজৰ জীৱনটো চলাব পাৰে so that they can get some food or tin over their roof ঠিক আছে সরি roof over their head মুৰৰ ওপৰত চালিটো যাতে তেওঁলোকে পায় খোৱা বস্তুখিনি পায় that's all but বাচ্চা বিলাকৰ কাৰণে গাৰ্বেজৰ অৰ্থটো কি it is wrapped in wonder যেন গাৰ্বেজটো প্যাক হৈ আছে ঠিক আছে ওয়ান্ডার মানে আচৰিত ধৰণৰ বস্তু দি ঢকা যেন সদায় যেন তেওঁলোকে সার্চ কৰিব নতুন কিবা এটা আচৰিত ধৰণৰ বস্তু যেন পাই যাব হে গাৰ্বেজটোৰ ভিতৰত তেওঁলোকৰ বাবে তেনেকুৱা আছিল as they sometimes find coins notes other small treasures কাৰণ তেওঁলোকে কেতিয়াবা হে গাৰ্বেজত হে সৰু বাচ্চা বিলাকে গাৰ্বেজত কি পাই যায় কইনস পায় কেতিয়াবা নোট পায় 10 টকা নোট পাই যায় আৰু কেতিয়াবা এনেকুৱা ধৰণৰ বস্তু তেওঁলোকে পায় যোনটো তেওঁলোকৰ কাৰণে কি সম্পত্তিৰ নিচিনা আৰু এই বস্তুটোৱে তেওঁলোকক আৰু বেছি উৎসাহিত কৰে এই গাৰ্বেজ dumps বিলাক বিচাৰাৰ কাৰণে The writer asked Saheb why does he not go to school তো এদিন এনেকে লগ পাই ৰাতিপুৱা লগ পাওতে সাহেবক ৰাইটাৰে খুদিলে যে তুমি স্কুললৈ কিয় নোযোৱা তেতিয়া সাহেবে কি উত্তৰ দিলে he replies that there is no school in his neighborhood he উত্তৰ দিলে যে মোৰ সুবৰিত মই যোনটো অঞ্চলত থাকো তাতে কোনো কি নাই স্কুল নাই if one were built he would go revealing his innocent unfulfilled desire for education আৰু হি লগতে এটো কথা কৈছিলে যে যদি যেতিয়া তেওঁলোকে বনাই দিব তেওঁলোকে মানে কি সৰকাৰে বা গৱৰ্ণমেণ্টে যেতিয়া বনাব ডেফিনেটলি মই স্কুলত যাম ইয়াৰ পৰা কি বুজাইছে যে তাৰ এটা আনফুলফিল্ড ডিজায়াৰ আছে
অসম্পূৰ্ণ বা এটা এনেকুৱা এটা আশা যোনটো এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই আশাটো কি এডুকেশ্যন তাৰ মানে হিউ স্কুলত যাব বিচাৰে হিউ পঢ়িব বিচাৰে যোনটো তাৰ সফল হোৱা নাই একাৰণে হোৱা নাই কাৰণ যোনটো জায়গাত হি থাকে সেই ঠাইত হয়তো স্কুল আছে বা হয়তো বিদ্যালয় আছে কিন্তু তাতে শিক্ষক নাই বা ফেসিলিটিজ নাই কোনে পঢ়াব যাব তাতে তেনেকুৱা অৱস্থাত আছে কিন্তু সাহেবৰ মনত এটা হেপা আছিলে যে হি কোনোবা দিনা যদি স্কুলটো হৈ যায় তাতে তেতিয়াহলে হি নিশ্চয় হি স্কুলত পঢ়িব যাব Next, আমি চাওঁ once the writer casually promises a school but later feels guilty when she cannot keep the promise. তো তেনেকুৱা ক্ষেত্ৰত সেই কথাখিনি কৈ থাকোতে হঠাতে ৰাইটাৰে এনেকুৱাকে কৈ পালে তাৰমানে সাহেবক যে মই যদি স্কুল এটা খুলো তুমি আহিবানে সাহেবে লগে লগে এক্সাইটেড হৈ গলে যে নিশ্চয় যাম মই কেইদিনমান পিছত যেতিয়া আকৌ সাহেবক অথৰে লগ পায় এনিছ জুঙে লগ পায় সাহেবে দৌৰি আহি অথৰক সোধে যে আপোনাৰ স্কুলটো ৰেডি হ'ল নে মই যাব পাৰিম নে আৰু তেতিয়া লেখকৰ বৰ বেয়া লাগি গিল্টি ফিল হয় কিয় গিল্টি ফিল হয় কাৰণ তেখেতে এনেকুৱা এটা প্ৰমিস এনেকুৱা এটা প্ৰতিশ্ৰুতি দিছিলে সাহেবক যোনটো তেখেতে কেতিয়াও পূৰণ কৰিব নোৱাৰে আৰু সাধাৰণতে স্কুল এটা বনাই দিম বুলি ক'লে বনাব নোৱাৰি আৰু এইটোতে কি কথা বুজা গৈছে চোৱা showing how the poor are often given false hopes by the well off আৰু ইয়াৰ পৰা এটো কথা বুজি পোৱা গৈছে যে কেনেকে ধনী মানুহবিলাকে বা কেনেকে ভাল সুবিধা পোৱা মানুহবিলাকে এই দুখীয়া মানুহবিলাকক বিভিন্ন ধৰণৰ কি কৰে প্ৰতিশ্ৰুতি কৰে আৰু যোনবিলাক প্ৰতিশ্ৰুতি তেওঁলোকে কেতিয়াও পুৰা কৰিব নোৱাৰে ঠিক আছে তেওঁলোকক বিভিন্ন ধৰণৰ প্ৰতিশ্ৰুতি কৰা হৈছে এইটোৱে এটা এক্সাম্পল ঠিক আছে নেক্সট the barefoot condition of the children is symbolic sometimes due to tradition but largely because of poverty and the inability to afford shoes এবাৰ কি হ'ল যে এই লৰা ছোৱালী বিলাক তেওঁলোক খালি ভৰি দি ঘূৰি থাকে এটা খালি ভৰি দি ঘূৰি থকা কাৰণে অথৰে তাৰমানে এটো কথা বুজি পালে যে এই যে লৰা ছোৱালী বিলাক খালি ভৰি বেয়াৰফুট ঘূৰি থাকে য'ত এইটোৰ কাৰণটো কি এইটোৰ কাৰণটো তেওঁলোকে কোৱা মতে ট্ৰেডিশন বুলি কয় তেওঁলোকৰ মতে কি হয় ট্ৰেডিশন তো হ'ব পাৰে কেতিয়াবা ট্ৰেডিশন কিছুমান জাতিৰ ট্ৰেডিশন থাকে যে জুতা পিন্ধিব নালাগে কিন্তু অথৰে এটো কথা বুজি পালে যে এটো ট্ৰেডিশন নহয় একচুয়ালি তেওঁলোকে লুকাব খুজিছে হাইড কৰিব খুজিছে এক্সট্ৰিম পভাৰ্টি যে তেওঁলোক খুব দৰিদ্ৰ হয় তো এই দৰিদ্ৰতাটোক তেওঁলোকে কি কৰিব খুজিছে লুকাব খুজিছে আৰু লুকাব কাৰণে তেওঁলোকে সেই স্যান্ডেল নিপিন্ধাটোক কাৰ নাম দিছে ট্ৰেডিশনৰ নাম দিছে Okay, এখিনি বুঝি পালা next the author sees many children barefoot some even wearing mismatched or discarded shoes underlining class inequality and deprivation কেতিয়াবা অথৰে আকৌ এনেকুৱা লৰা ছোৱালীকো লগ পাইছে এই সাহেবৰ লগত ঘূৰি ফুৰা যোনে নেকি মিসম্যাচ শুজ পিন্ধি আছে তাৰ মানে এটা ভৰিৰ জোতা আনটো ভৰিৰ লগত নিমিলে ঠিক আছে কেতিয়াবা কিছুমানে আকৌ পেলনীয়া জোতা পিন্ধিছে আমি এটা জায়গাত তো পাও যে সাহেবে টেনিস শু এজোৰ পিন্ধি আছিল যোনটো শুৰ এটা শু কি অকমান ফুটা থকা হোল এটা থকা তো এটো কোনোবাই ধনী মানুহে হয়তো পেলাই দিছে সাহেবে হেতু বুটলি পিন্ধি লৈছে কাৰণ তেওঁলোকে জোতা পিন্ধিব নাপায় আৰু এইটোৱে কি বুজাইছে একচুয়ালি আন্ডাৰলাইনিং ক্লাস ইনইকুয়ালিটি যে আমাৰ জাতি বিলাকৰ মাজত কেনেকুৱা ইনইকুয়ালিটি আছে ইনইকুয়ালিটি মানে কি সমানতাটো কেনেকে নাই সকলো জাতি কেনেকে সমান নহয় বা সমান খা সুবিধা নাপায় লগতে কি বুজাইছে তেওঁলোক কিমান ডেপ্ৰিভেশন দা মানে বঞ্চিত কিমানখিনি খা সুবিধাৰ পৰা তেওঁলোক দূৰত থাকিব লগা হৈছে লেটাৰ সাহেব গেটস আ জব এট আ টি ষ্টল পিছত আমি কি গম পালো যে সাহেবে আৰু এদিন অথৰক লগ পাওতে এটু কথা জনালে যে হি এতিয়া কত কাম কৰে এটা টি ষ্টলত কাম কৰে মানে টি ষ্টলত চাকৰি পাই গলে চাহৰ দোকানত earning 800 rupees a month with meals আৰু যত হি কাম কৰি কিমান টকা পায় মাহেকিয়া 800 টকা পায় লগতে গোটেই দিনটোৰ খোৱা লোৱা খিনিও পায় Yet he looks less free and less happy than before. তেতিয়া অথৰে সুধিলে তাক যে তুমি কাম কৰি খুখি নাই এই দোকানটোত কাম কৰি তুমি খুখি নাই কিন্তু তাৰ হি একো উত্তৰ দিয়া নাছিলে কিন্তু তাৰ চেহেৰাৰ পৰা তাৰ মুখমণ্ডলৰ পৰা এটো কথা লেখকে অনুভৱ কৰিব পাৰিলে যে সাহেব যদিও 800 টকা ইনকাম কৰি আছে যদিও হি তিনি বেলা খাবলৈ পাই আছে কিন্তু হি খুখি নহয় তাৰ মুখৰ ভিতৰত এটা দুখ আছিল এটা স্যাডনেস আছিল হি দুখী আছিল কিয় দুখী আছিল Earlier, as a rag picker, he had freedom. আগতে হি ৰেক পিকাৰ আছিল তাৰ তাতে খোৱাৰ সুবিধা নাছিল খোৱা বস্তু হি পোৱা নাছিল বা টকা অভাৱ আছিল কিন্তু হি কি আছিল ফ্ৰী আছিল হি ফ্ৰী যত ইচ্ছা তাতে যাব পাৰে যি ইচ্ছা তাতে কৰিব পাৰে আজি ৰেক পিকিং কৰিলে কোনো প্ৰবলেম নাই কালি খেলিব গলে কোনো প্ৰবলেম নাই হি যত দৌৰি ফুৰিব পাৰিছিল হি ওয়াজ ফ্ৰী ইন এভৰি সেন্স চাৰিওফালৰ পৰা হি ফ্ৰী আছিল কিন্তু হি owned his plastic bag তেতিয়া হি প্লাষ্টিক বেগটো যে লৈ ফুৰিছিল যত সেই প্লাষ্টিক বেগটোৰ মালিক হি নিজে আছিল কিন্তু আজি যেহেতু হি
এই চাহৰ দোকানত কাম কৰে এতিয়া কি হৈছে তাৰ লগত now he is bound to the steel can of the tea stall symbolizing loss of freedom and even though he has a regular wages এতিয়া হি এটা ক্যানিস্টাৰ লৈ ফুৰিছে মানে কান্ধত এটা গাখীৰৰ পাত্ৰ লৈ ফুৰিছে ঠিক আছে ক্যান বুলি কৈছো ক্যানিস্টাৰ বুলিও লিখিব পাৰা তো সেই ক্যানটো লৈ ফুৰিছে যোনটোৱে কি বুজাইছে যে হি এই ক্যানিস্টাৰৰ লগত এতিয়া বাউন্ড তাৰ মানে সেই ক্যানিস্টাৰটো লৈ হি গাখীৰ আনিব লাগিব হি কাম কৰিব লাগিব সেই ক্যানিস্টাৰটো তাৰ নহয় তাৰ হি যোনটো দোকানত হি কাম কৰে সেই দোকানৰ মালিকৰ গতিকে হি নিজৰ ইচ্ছা মতে সেই ক্যানিস্টাৰটো ব্যৱহাৰ কৰিব নোৱাৰে বা নিজৰ ইচ্ছা মতে হি আজি ফুৰিম বুলি ক'লে ফুৰিব নোৱাৰে তো তাৰ ফ্ৰীডমটো কি হৈ গ'ল এতিয়া হেৰাই গ'ল যদিও হি এতিয়া কি কৰি আছে ওয়েজ পাই আছে মানে মজুৰি পাইছে বা পইচা পাইছে কিন্তু তাৰ যোনটো ফ্ৰীডম আছিল যোনটো স্বাধীনতা আছিল সেই স্বাধীনতাটো তাৰ পৰা এতিয়া কাঢ়ি লৈ গোৱা হ'ল হি হেৰাই পেলালে His name Sahebe Alam. তো চেপ্টাৰৰ মাজৰ ভাগতে আমি এটো গম পালো যে সাহেবৰ সম্পূৰ্ণ নামটো আছিল একচুয়ালি সাহেবে আলম ironically means lord of the universe যাৰ অৰ্থটো একচুয়ালি কি আছিল lord of the universe highlighting the contrast between his grand name and his miserable life আৰু সাহেবে নিজে তাৰ নামৰ অৰ্থটো জনা নাছিল আৰু যদি জানিলে হয় লেখকে কৈছে যে হি হয়তো বিশ্বাস নকৰিলে হয় যে মোৰ নামৰ অৰ্থটো ইটো তাৰ নামৰ অৰ্থটো কি আছিল একচুয়ালি lord of the universe গোটেই পৃথিৱীৰ মালিক কিন্তু আসলতে হি কি আছিল এজন ৰেকপিকাৰ আছিল যাৰ হয়তো খাবলৈও দুবেলা নুজুতে বা ঘৰ এটাও ভালকে নাই পিছত যায় হি কামটো পালে কিন্তু আসলতে তাৰ নামৰ অৰ্থটো হিচাপে হি কি হ'ব লাগিছিল গোটেইখিনি খা সুবিধাৰ অধিকাৰী হ'ব লাগিছিল কিন্তু তাৰ নামটো আৰু তাৰ কামটো দুটা কি অপোজিট হে কাৰণে এটো কি বুজাইছে আইৰনিক্যাল irony এটো ঠিক আছে কিতাবা এক্সামত আহিব পাৰে what is the irony of Saheb's full name ঠিক আছে মনত ৰাখিবা তো এইটো আছিল সাহেবৰ কথা সাহেবৰ ষ্টৰী আমি পালো লগতে সীমাপুৰীৰ বিষয় আমি পঢ়িলো যত ৰেক পিকাৰ্স বোৰ থাকে তো আহাচোন এবাৰ আমি নেক্সট ষ্টৰীটো পঢ়ো যোনটো ষ্টৰীৰ নাম হল কি I want to drive a car এতিয়া এইখিনি মই স্টার্ট কৰাৰ আগতে আকো এবাৰ তোমালোকক ৰিমাইন্ড কৰি দিও যে এইটো চেপ্টাৰৰ ওপৰত কোৱেশ্চন আনসাৰ্স যদি তোমালোকক লাগে মোৰ ডেসক্ৰিপচন বক্সত এটা লিংক আছে লিংকত ক্লিক কৰিলে তোমালোকে মোৰ নোটস খিনি কিনিব পাৰিবা একদম সামান্য 49 रुपीसত মই তোমালোকৰ কাৰণে নোটস খিনি अवेलेबल কৰি দিছো গতিকে তোমালোকে সেই নোটস খিনি কিনি লব পাৰা লগতে অল্টাৰনেটিভ ইংলিশ আৰু ইংলিশৰ বাকিখিনি চেপ্টাৰছৰ নোটস কিনিও মই খুব সোনকালে তোমালোকৰ কাৰণে তাতে লৈ আহিম গতিকে মোৰ চেনেলটো তোমালোকে চাই থাকিবা গোটেই নোটস খিনি তোমালোকে পাই যাবা A to Z লগতে মই প্ৰিভিয়াস ইয়াৰৰ কোৱেশ্চনস কিনিও তাতে সলভ কৰা আছে আৰু এবাৰ আহিবলগীয়া কোৱেশ্চনস কিনিও আছে গতিকে খুব লিমিটেড কোৱেশ্চনস মই দিছো কিন্তু খুব ইম্পৰ্টেন্ট কোৱেশ্চনস কিনি মই সলভ কৰি দিছো ঠিক আছে তো আহা আমি ষ্টৰীটো পঢ়ো The second part shifts to Firozabad. এতিয়া second part to আমি কোত আহি গলো Firozabadত আহি গলো ঠিক আছে আগৰ পাৰ্টটো সীমাপুৰী আছিল এইটো কোত Firozabad Firozabad to কি হয় the center of India's glass bangle making industry ভাৰতৰ glass bangle তা মানে গ্লাছৰ খাৰু বনোৱা ইন্ডাস্ট্ৰি সেন্টাৰ হল Firozabad তা মানে আমাৰ যিমান ভাৰতত খাৰু মহিলা বিলাকে পিন্ধা হাতত পিন্ধা খাৰু গ্লাছৰ খাৰু সেই খাৰুটো কোৰ পৰা আহে Firozabadৰ পৰা আহে where the author meets Mukesh যত অথৰে কাক লগ পাইছিল মুকেশ নামৰ এজন লৰাক লগ পাইছিল a boy from a family of Bangle makers হি Bangle makers পৰিয়ালৰ এজন লৰা আছিল মুকেশ lives in a dilapidated house মুকেশ কোত থাকিছিল এটা জৰাজীৰ্ণ অৱস্থাত থকা ঘৰ এটাত থাকিছিল dilapidated মানে হল জৰাজীৰ্ণ মানে ভাঙি যোৱা in a dirty lane full of half built houses কেনেকুৱা গলিত থাকিছিলে তাৰ ঘৰটো কোনটো জায়গাত আছিল এনেকুৱা এটা গলিত আছিল যোনটো গলি চাৰিওফালৰ পৰা লেতেৰা আৰু যত নেকি চাৰিওফালে আধা বনোৱা ঘৰেদি ভৰা with families engaged in traditional bangle making work আৰু হি যত থাকে হে Firozabadৰ প্ৰতিটো পৰিয়ালে bangle making industry লগত জড়িত His family has been making bangles for generations. Tar poriyaleo bahut keta generation, bahut keta projonmo dhori ei bangle making industry te kaam kori ahise. This hereditary occupation traps them in a vicious circle of poverty and exploitation. Aru ei je circle to, ei je bandhun to e teulukok dhori rakhise. Teulukok jen jalot bandi rakhise aru teuluke yar pora ulabo pora nai. Teulukor purbo purukhor porai teuluke bangle making ot kaam kori ahise gotike jonmo luar loge loge bachcha eta automatically তাৰ মানে কপালত এটো লিখা আছে যে হিউ ডাঙৰ হৈ বেঙ্গল মেকিং ইন্ডাস্ট্রিতে কি কৰিব লাগিব কাম কৰিব লাগিব গতিকে এইটো এটা সার্কেল ভিশিয়াস সার্কেল ইভিল সার্কেল যত তেওঁলোকে ঘুৰি থাকিব লগা হৈছে আৰু ইমান বছৰ কাম কৰাৰ পিছতো তেওঁলোক কি হয় দৰিদ্ৰতাৰ পৰা ওলাব পৰা নাই তেওঁলোকে সুখনৰ পৰা কি কৰিব পৰা নাই ওলাব পৰা নাই in Firozabad children and adults work in dark stuffy rooms with furnaces welding glass into bangles often losing their eyesight আৰু Firozabadত প্ৰায় 10,000 লৰা ছোৱালী সৰু সৰু কেছুৱা
সৰু সৰু ল'ৰা ছোৱালী কেঁচুৱা নহয় সৰু সৰু ল'ৰা ছোৱালী নিজৰ মা দেউতাৰ লগত গ্লাছ বেংগল ইণ্ডাষ্ট্ৰীত কাম কৰে ঠিক আছে আৰু তেওঁলোকে কেনেকুৱা অৱস্থাত কাম কৰিব লগা হয় এন্ধাৰ সৰু ৰুম এটাত কাম কৰিব লগা হয় কোঠা এটাত কাম কৰিব লগা হয় যোনটো ৰুম কি ডাৰ্ক এণ্ড ষ্টাফি বিভিন্ন বস্তুৱেদি ঢকা ঠিক আছে লগতে কি গৰম চুলাৰ কাষত বহি তেওঁলোকে কাম কৰিব লাগে তেওঁলোকে কি কৰিব লগা হয় ৱেল্ডিং গ্লাছেছ তাৰমানে গ্লাছ বিলাকক জোৰা লগাব লগা হয় ইনটু বেংগল জোৰা লগাই তেওঁলোকে বেংগল বনায় আৰু এই কাম কৰোতে যেহেতু এন্ধাৰত তেওঁলোকে কাম কৰি থাকে ডাঙৰ হওঁতে হওঁতে এডাল্ট হোৱাৰ আগতে তেওঁলোকৰ চকুৰ যোনটো ৰশ্মি সেই ৰশ্মিটো গুচি যায় তাৰমানে চকু দি নেদেখা হৈ যায় at a young age due to continuous exposure to heat and lack of ventilation কাৰণ তেওঁলোকে যোনটো ৰুমত কাম কৰে যোনটো কোঠাত কাম কৰে তাতে ভেন্টিলেশন নাই বতাহ নোসোমায় য'ত পোহৰ নোসোমায় গতিকে এনেকুৱা অৱস্থাত কাম কৰোতে কৰোতে তেওঁলোকে ডাঙৰ হোৱাৰ লগে লগে কি হৈ যায় অন্ধ হৈ যায় laws forbid child labor in such hazardous industries yet thousands of children work illegally eta laws e ki kore child labor er upor amar law ase ain ase hoy na noy kintu eitu thait Firozabadot ei law tu proborton kora hua nai yate ei ain thoka sotteo ei horu horu bachcha bilak hazardous obosthat kaam koribo loga hoise ta mane khub khangatik beya ba khub khangatik hotikarok teulukor dehor karone teulukor sasthor karone tenuka obosthat teuluke kaam koribo loga hoise juntu neki সম্পূর্ণ ভাবে কি আইনগতভাৱে মানে বেআইনী ঠিক আছে আইনগতভাৱে মানে সঠিক নহয় because no one seriously enforces the law or questions the system কারণ তাতে এনেকুৱা হৈ গৈছে অৱস্থা যে কোনেও law to প্ৰৱৰ্তন কৰিব নিবিচাৰে লগতে এই যে সৰু বাচ্চাবিলাক যে কাম কৰি আছে তাৰ প্ৰতি কোনেও যুদ্ধ দিবও নিবিচাৰে বা মাত মাতিবও নিবিচাৰে তো তেওঁলোকে এনেকুৱা সৰু সৰু ল'ৰা ছোৱালীবিলাকে এই অৱস্থাত কাম কৰিব লগা হৈছিল The Bangle makers are controlled by a circle of middlemen, sahukars, money lenders, policemen, bureaucrats and politicians. খুব ভালকে মনত ৰাখিবা এটা অথৰে কৈছে যে ফিৰোজাবাদত তেখেতে দুটা পৃথিৱী দেখা পাইছে ফিৰোজাবাদত দুটা পৃথিৱী তেখেতে দেখা পাইছিল এটা পৃথিৱী হল বেংগল মেকাৰ্স বিলাকৰ আৰু এটা পৃথিৱী হল একেটা মানুহৰ এ ভিচিয়াস সাৰ্কেল অফ মিডলম্যান যত কি কোন আছিল মিডলম্যান আছিল যত সাহুকাৰ মানে যোনে পইচা বিলাক ধাৰত দিয়ে মানুহক পুলিচম্যান বিউৰোক্ৰেটছ মানে আমুলা বিলাক সৰকাৰি অফিচাৰ্স বিলাক আৰু পলিটিশিয়ানস ৰাজনেতা বিলাক তো এই গুটেই কেজন মিলি এটা দল এইটো ক্ৰিয়েট হয় আৰু এটা দল হল হে বেংগল মেকাৰ্স বিলাকৰ ঠিক আছে বেংগল মেকাৰ্স বিলাকৰ তো এওঁলোকক কি কৰিছে এই দলটোৱে এই গ্ৰুপটোৱে মিলি শোষণ কৰি আহিছে বহুত বছৰ ধৰি ঠিক আছে the women of the house sit around the furnace welding delicate circle of glass their bangle symbolizing tradition marriage and femininity আৰু তাতে মহিলা বিলাকেও গ্লাছৰ চুলহাৰ কাষত বহি সেই গ্লাছৰ টুকুৰা বিলাকক জোৰা লগাই খাৰু বনায় আৰু যোনটো খাৰুৰ অৰ্থটো আমাৰ ভাৰতীয় সমাজত কি ট্ৰেডিশন বুজায় কাৰণ বিয়াৰ সময়ত সেই ৰঙা খাৰুজুৰে কইনা এজনক পিন্ধুৱা যায় ঠিক আছে যোনটো এই মেৰিজক বুজায় তেওঁলোকৰ সুহাগক বুজায় সুহাগ বুলি শব্দ এটা ব্যৱহাৰ কৰিছে ইয়াতে সুহাগক বুজায় বা তেওঁলোকৰ ফেমিনিটিক বুজায় মহিলা বিলাকৰ মানে অস্তিত্বক বুজায় বা তেওঁলোকৰ সন্মানক বুজায় বা তেওঁলোকৰ এটো এটা চিনাকি ঠিক আছে তেওঁলোকৰ এটা সংস্কৃতি even as they themselves remain trapped and exhausted যোনটো বেংগল তেওঁলোকে বনাই আছে সেই বেংগলটোৰ মূল্যটো বহুত ডাঙৰ গুৰুত্বটো বহুত ডাঙৰ আমাৰ ভাৰতীয় সমাজত তথাপিও এই মহিলাবিলাকে যোনে সেই বেংগলটো বনাইছে তেওঁলোকে কিন্তু কি বন্দী ট্ৰ্যাপড হৈ আছে আৰু তেওঁলোকে কিন্তু কি এক্সস্টেড কাম কৰি কৰি ভাগৰি গৈছে many bengal workers end up blind বহুত বেংগল মেকাৰ্স কি হৈ গৈছে end up blind মানে কি অন্ধ হৈ গৈছে মানে বয়স হোৱাৰ লগে লগে তেওঁলোক অন্ধ হৈ গৈছে physically weak তেওঁলোক শাৰীৰিকভাৱে অক্ষম হৈ গৈছে দুৰ্বল হৈ পৰিছে and mentally resigned having never eaten a full meal in their life আৰু লগতে তেওঁলোকে মানসিকভাৱেও মানে হাৰ মানি গৈছে বা ভাগৰি গৈছে কাৰণ তেওঁলোকে গোটেই জীৱনটোতে এখাজ ভালকে খাব পৰা নাই ভৰ পেট তেওঁলোকে খাদ্য খাবলৈ পোৱা নাই গতিকে তেওঁলোকে এনেকে কষ্টত কি কৰিব লগা হৈছে গোটেই জীৱনটো পাৰ কৰাব লগা হৈছে despite creating symbols of joy and celebration for others আৰু সোৱা কি ধুনিয়াকে ইয়াতে কথাটো কৈছে যে তেওঁলোকে বাকি গোটেই ভাৰতীয় মহিলাসকলৰ বাবে এনেকুৱা এটা বস্তু বনাইছে যোনটো খাৰু এই মহিলাবিলাকৰ বাবে কিহৰ সিম্বল জয়ৰ সিম্বল সেলিব্ৰেশনৰ সিম্বল কিন্তু তেওঁলোকৰ নিজৰ জীৱনতে হে জয় আৰু হে সেলিব্ৰেশনটো নাই তেওঁলোকে কষ্ট কৰি কৰি কাম কৰি কৰি গোটেই জীৱনটো পাৰ কৰিব লগা হৈছে কিন্তু তেওঁলোকে এখাজ ভালকে খাবও নোৱাৰে
When the author asks why they do not organize and break this chain of exploitation, the men say they are born in the caste of Bengal makers and destiny cannot be changed. তো যেতিয়া অথৰে তেওঁলোকক সুধিলে, কেইজনমান ডেকা লৰা সুধিলে যে তোমালোকে এক গোট হৈ বেলেগ কিবা এটা নকৰা কিয়, বা এই চেইনটো ব্ৰেক কিয় নকৰা, তোমালোকেও তোমালোকৰ মা দেউতাৰ নিচিনা বাধ্য কিয় এই বেংগল মেকিঙৰ কাম কৰিবৰ কাৰণে, তোমালোকে বেলেগ কিবা এটা আৰম্ভ কৰা লগ লাগি। তেতিয়া তেওঁলোকে কি বুলি কয় যে this cannot be changed, যে এইটো আমি চেঞ্জ কৰিব নোৱাৰো, ইয়াক পৰিৱৰ্তন কৰিব নোৱাৰো, কাৰণ এইটো তেওঁলোকে বহুতে কি মানি লৈছে, নিজৰ ডেষ্টিনি মানি লৈছে, কপাল মানি লৈছে। য'ত মুকেশৰ গ্ৰেণ্ডমাদাৰৰ এক্সাম্পল দিছিলে, গ্ৰেণ্ডমাদাৰে য'ত কৈছিলে এটা জাগাত যে এইটো আমাৰ কৰম, গড গিভেন লিনিয়েজ, যে ভগৱানে আমাক দিয়া এটা আশীৰ্বাদ, আমাৰ কপালত লিখি দিয়া আমাৰ কপাল, এইটো ভাগ্য, আমি যাক কি কৰিব নোৱাৰো, চেঞ্জ কৰিব নোৱাৰো। তো বহুতে ইয়াক ডেষ্টিনি বুলি কি কৰি লৈছে, একচেপ্ট কৰি লৈছে। আৰু কিছুমান কি হয়, হেল্পনেছো হয়। হেল্পনেছ মানে কি, তেওঁলোক মানে দুৰ্বল, তেওঁলোক সেইটো কাম কৰিব নোৱাৰে, ইয়াৰ পৰা আঁতৰি বেলেগ এটা কাম কৰিব নোৱাৰে। এই কাৰণে কৰিব নোৱাৰে কাৰণ যদি তেওঁলোকে এইটো কাম কৰে তাতে বোলে এই বেলেগ কাম কৰাটো ইলিগেল। তাতে এই পুলিচ মেনে কি কৰিব, তেওঁলোকক এইটো কাম বেলেগ কাম কৰাৰ কাৰণে জেলত ভৰাব, তেওঁলোকক কোবাব বা মাৰিব। তো এই কাৰণে তেওঁলোকে কি কৰিব নোৱাৰে, বেলেগ কাম কৰিব নোৱাৰে, কাৰণ তাতে বেলেগ কাম কৰাটো আইনগতভাৱে দণ্ডনীয়তা মানে। ঠিক আছে। Mukesh is different from others because he dares to dream. আৰু মুকেশ এই বাকিবোৰ বেংগল মেকাৰ্ছতকে ডিফাৰেণ্ট কিয়, কাৰণ সি সপোন চাবৰ কাৰণে সাহস কৰিছে। কি সপোন চাবৰ কাৰণে সাহস কৰিছে, যে সি কৈছে যে হি ৱান্টছ টু বি আ মটৰ মেকানিক, সি মটৰ মেকানিক হ'ব খুজিছে, সি ড্ৰাইভাৰ হ'ব খুজিছে, গাড়ী চলাব খুজিছে। ঠিক আছে, সি বেংগল মেকাৰ্ছ হ'ব খোজা নাই, সি বাকীবিলাকৰ নিচিনা বেংগল মেকিং ইণ্ডাষ্ট্ৰীত কাম কৰিব বিচৰা নাই। And drive car rather than continue in Bengal making. He Bengal making নকৰাকে গাড়ী চলোৱাৰ সপোন চাইছে। He plans to learn driving at a garage that is far from his home, and although his dream is small and limited, it represents hope and a desire to break free from tradition. তো হি কৈছে যে মই ওচৰত থকা, মানে আমাৰ চহৰৰ ওচৰত থকা আন এটা ঠাইত দূৰত, তাতে মই যাম, গেৰাজ এটাত যাম, তাতে যাই মই কি কৰিম, ড্ৰাইভ কৰা শিকিম, মই মানে মটৰ মেকানিক হোৱাটো মই তাতে ট্ৰেইনিং ল'ম। আৰু এই কথাটোৱে কি বুজাইছে, যে হি একচুৱেলি আশাবাদী, সি আশা কৰিছে যে সি সেই বেংগল মেকিং ইণ্ডাষ্ট্ৰীত সি বাকী তাৰ মা দেউতা ককা আইতাৰ নিচিনা থাকি সি তাৰ জীৱনটো শেষ কৰাতছে সি অকমান বেলেগ কৰিম বুলি সি সপোন চাইছে। গতিকে তাৰ এই সপোনটোত কি আছে, হোপো আছে, ডিজায়াৰো আছে, শক্তি আছে, ইচ্ছা শক্তি আছে, আৰু লগতে সি তাৰ ট্ৰেডিশ্যনটো ব্ৰেক কৰিব বিচাৰিছে। যোনটো নিয়মত বান্ধ খাই আছে তেওঁলোকে যে বেংগল মেকিং ইণ্ডাষ্ট্ৰীত কাম কৰিব লাগিব, সেইটো সি ভাঙিব খুজিছে। তো এইটো আছিলে মুকেশৰ ষ্টৰী। তো এই দুটা ষ্টৰী আমি পঢ়িলো, সীমাপুৰীত থকা চাহেবহঁতৰ কথা, ৰেক পিকাৰ্ছ, আৰু ইয়াতে আমি ফিৰোজাবাদৰ বেংগল মেকাৰ্ছ বিলাকৰ কথা পঢ়িলো। ঠিক আছে। এতিয়া আহো আমি কিছুমান প্ৰিভিয়াছ ইয়াৰত আহি যোৱা কুৱেশ্যনছ খিনি। মই ইয়াতে কুৱেশ্যনছ খিনি ডিছকাছ কৰি দিছো, চ' দেট তোমালোকে এনচাৰ্ছ খিনি বনাব পাৰিবা। আৰু এই গোটেইকেইটা কুৱেশ্যনৰ এনচাৰ মোৰ যোনটো নোটছ আছে, মই নোটছত দিয়া আছে, গতিকে তোমালোকে সেইটো ডাউনলোড কৰি পঢ়িব পাৰা। ঠিক আছে। ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল, ৱেৰ ডাজ চাহেব অৰিজিনেলি হেইল ফ্ৰম? আমি অলৰেডি পালো, চাহেব অৰিজিনেলি হেইলছ ফ্ৰম ঢাকা, বাংলাদেশ। ঠিক আছে। কেতিয়া আহিছিলে? 1971ত আহিছিলে। Okay, what is the actual name of Saheb? Sahebor actual name to ami gom palu, Sahebe Alam, which means Lord of the Universe. What does it signify? It signifies Lord of the Universe. Okay, what does Mukesh want to become? Mukesh ki hobo khujisile? 1 marks question. So ami directly ki Mukesh wants to be a motor mechanic. Next, where was the original home of Saheb's family? Already ami porhilu, Dhaka, Bangladesh. 1 marks question ahisile 2020. Was Saheb happy with his job at the tea stall? Already moi discuss korisu. So yar answer to ki hobo? No, Saheb was not at all happy working at the tea stall, because though he is earning 800 rupees a month, but he is not free. Earlier, when he was a rack picker, he used to own his plastic bag. Now he had to work for the owner of the tea stall, and he had to carry that heavy canister which belonged to the owner of the tea stall. Now he does not look happy at all. Okay, ekhini likhiba. Next, write briefly on the hazards. Hazards monot rakhiba, hazards mane hol danger. ঠিক আছে, হ্যাজার্ডস মানে হল ডেঞ্জার। তো রাইট ব্রিফলি অন দ্য হ্যাজার্ডস অফ ওয়ার্কিং ইন দ্য গ্লাস বেঙ্গল ইন্ডাস্ট্রি। গ্লাস বেঙ্গল ইন্ডাস্ট্রিত কাম কৰাৰ ডেঞ্জাৰ খিনিৰ কথা লিখা। এইটো 5 মাৰ্কছৰ কুৱেশ্যন এটা আহিছিলে, মই দিয়া নোটছত আছে, তোমালোকে লিখিবা। কি কি হ্যাজাৰ্ড হৈছিলে, যে তেওঁলোকে এন্ধাৰ কোঠাত কাম কৰিব লগা হৈছিল, য'ত বতাহ নোসোমায়, য'ত পোহৰ নোসোমায়। তেওঁলোকে ফ্লিকাৰিং অইলৰ লেম্পৰ কাষত কাম কৰিব লগা হৈছিল, যাৰ ফিৰিঙতি চকুত লাগে। গ্লাছ পলিছ কৰা ধূলিটো তেওঁলোকৰ চকুত যায়, আৰু তেওঁলোক ডাঙৰ হোৱাৰ লগে লগে কি হৈ যায়, দে বিকাম ব্লাইণ্ড, তেওঁলোক ব্লাইণ্ড হৈ যায়, লগতে তেওঁলোক উইক হৈ যায়। ঠিক আছে, এইখিনি কথা লিখিব লাগিব 5 মাৰ্কছৰ। গতিকে আমি 80 ৱৰ্ডছৰ ভিতৰত এই এনচাৰটো লিখিম।
ঠিক আছে, নেক্সট গৈছো। Where does Mukesh live? Mukesh ক'ত থাকে? Mukesh lives in Firozabad, the center of India's glass blowing industry. What does Saheb look for in the garbage dump? Sahebe garbage dumps ত কি বিচাৰি ফুৰিছিল? আমি ইয়াতে লিখিব লাগিব gold, which is their food, যোনটো তেওঁলোকৰ food আছিলে। Was Saheb happy with his job? At the tea stall, already discuss কৰিলো। Describe the bangle makers of Firozabad. Firozabadৰ bangle makers খিনি, এইখিনি মই অলপ পিছতে তোমালোকক describe কৰি দি আছো। Whom did Saheb observe standing at the fence gate of the neighboring club? Neighboring clubৰ fence gateৰ কাষত থিয় হৈ সাহেবে কাক অবজাৰ্ভ কৰিছিলে? ইয়াতে লিখিব লাগিব two young men playing কি টেনিছ, কি খেলি আছিলে? টেনিছ খেলি আছিলে, এইটো হি চাই আছিলে ফেন্স গেটৰ বাহিৰত থিয় হৈ, ঠিক আছে। Why according to the writer does the advice she gave to Saheb seem hollow? তো যোনটো এডভাইস সাহেবক দিছিলে যে তুমি মোৰ স্কুলত যাবানে, তুমি মোৰ স্কুলত আহিবানে যদি মই স্কুল এটা খুলো, সেইটো হলো যেন কিয় লাগিছিল? কাৰণ এনেকুৱা এডভাইস তাক বহুত মানুহে কৰিছে, বিভিন্ন ধৰণৰ মানুহে তেওঁলোকক এনেকুৱা এডভাইস কৰে, আৰু যোনটো এডভাইস হি কৰিছিলে, যোনটো হি উপদেশ দিছিলে বা প্ৰমিস দিছিলে, সেই প্ৰমিসটো হলো এই কাৰণে আছিলে কাৰণ তেওঁ স্কুল এটা বনাম বুলি ক'লে বনাব নোৱাৰে। তো এটা মিছা আশা দিয়া নিচিনা হৈছিল সাহেবক, যোনটি তেখেতে কি কৰিব নোৱাৰে, কেতিয়াও পুৰা কৰিব নোৱাৰে, সেইকাৰণে তেখেতৰ এডভাইসটো কি আছিলে? ফুফুলা আছিলে, হলো আছিলে। নেক্সট, what explanation does the writer offer for the children not wearing footwear? তো এই যে স্যান্ডেল যে পিন্ধা নাই, ফুটওয়্যার পিন্ধা নাই, খালি বইত যে থাকে ল'ৰা ছোৱালীবিলাক, তাৰ এক্সপ্লেনেশ্যন ৰাইটাৰে কি দিছিলে? তাৰ এক্সপ্লেনেশ্যন ৰাইটাৰে কি দিছিলে যে ইহঁতে কি বুলি কয় যে এইটো ট্ৰেডিশ্যন বুলি কয়, বাট ৰাইটাৰে এইটো কথা গম পালে যে দিছ ইজ নট ট্ৰেডিশ্যন বাট পাৰপেচুৱেল ষ্টেট অফ পভাৰ্টি, তেওঁলোকৰ খুব দৰিদ্ৰ, সেই কথাটো বুজাইছে। এইটো ট্ৰেডিশ্যন নহয়, ট্ৰেডিশ্যনটো তেওঁলোকৰ নামহে দিছে, তেওঁলোক একচুৱেলি খুব দৰিদ্ৰ, খুব গৰীব, যাৰ কাৰণে তেওঁলোকে চেণ্ডেল এটাও কিনিব নোৱাৰে বা জোতা এটা কিনিব নোৱাৰে, গতিকে এইটো আচলতে তেওঁলোকৰ দৰিদ্ৰতাকহে বুজাইছে। Okay, next আহো আমি, who is Sabita? Sabita কোন আছিলে? A small girl from the family of a bangle making family. Sabita আছিলে যোনে নেকি old woman ৰ কাষত বহি কি কৰি আছিল? বেংগল বনাই আছিলে, সৰু ছোৱালী এজনী। Write a note on the significance of the title Lost Spring. Lost Spring ৰ টাইটেলৰ ওপৰত লিখিব লাগে, তো টাইটেলটো তোমালোকে ডেসক্ৰাইব কৰিবা যে it is the story of the children who actually lost their childhood due to extreme poverty and oppressionৰ কাৰণে লুজ কৰিব লগা হ'ল। Saheb was a rag picker who had to survive on the garbage dumps to survive koribo lage. On the other hand, Mukesh was a bangle maker whose family is trapped in bangle making industry. Eneke likhibo laibo 2 marks o karone. Describe the condition of Seemapuri. All episode moi etu describe kori asu, tumaloko answer to likhibo karone subidha ho jabo tumalokor. What makes the city of Firozabad famous? Firozabad city to famous kyo? For its bangle making industry karone famous. It produces bangle for all the women in India. Next, what was Mukesh's dream? Mukesh's dream was to drive a car or to become a motor mechanic. Garbage to them is gold. How do rag pickers of Seemapuri survive? So garbage to rag pickers bilakor karone gold hoy, rag pickers bilak Seemapurit keneke survive kore? By scrounging the garbage dumps, which provides them with their daily bread and a roof over their head. Olop explain kori likhibo laibo 30 to 40 words or bhitor, thik ase? Describe the irony in Saheb's name. Moi already last to describe korisu je Sahebor namor সম্পূর্ণ অর্থটো কি? Sahebe Alam, which means Lord of the Universe, but actually he was a rag picker, and he doesn't have enough to even eat and stay in a proper house. So tar namor opposite tar condition to, and that is the irony of his name. ঠিক আছে, তো অলপ আগতে মই কলো সীমাপুৰীৰ কোৱেশ্চনৰ এনসাৰটো যদি তোমালোকে লিখিব বিচাৰা, এইকেইটা মই পইণ্টস হাইলাইট কৰি দিছো, এইকেইটা এক্সপ্লেইন কৰি লিখিব পাৰা, ঠিক আছে। যে ডেসক্ৰাইব দ্য কন্ডিশন অফ সীমাপুৰী। সীমাপুৰী ইজ অন দ্য পেৰিফেৰী অফ দিল্লী, অকুপাইড বাই ফেমিলিজ অফ ৰেগ পিকাৰ্ছ। প্ৰথমতে লিখিব লাগিব সীমাপুৰীটো ক'ত। আমি গম পালো যে সীমাপুৰী ক'ত? দিল্লীত, আৰু য'ত কোন থাকে? ৰেগ পিকাৰ্ছবোৰ থাকে। দ্য ৰেগ পিকাৰ্ছ অফ সীমাপুৰী আৰ অফ মাইগ্ৰেণ্ট ফেমিলিজ ফ্ৰম বাংলাদেশ। সীমাপুৰীত থকা মেক্সিমাম মানুহে, প্ৰতিটো মানুহে মাইগ্ৰেণ্ট হয়, বাহিৰৰ পৰা অহা, আৰু স্পেচিয়েলি ক'ৰ পৰা অহা? বাংলাদেশৰ পৰা অহা। 1971 they live in mud houses without basic facilities like water, electricity, sanitation. তো তেওঁলোকে মাডৰ ঘৰত থাকে, য'ত কি না থাকে? বেসিক সাধাৰণ সুবিধাখিনিও নাই, যেনেকে খোৱা পানী নাই, ইলেক্ট্ৰিচিটি নাই, স্যানিটেশন নাই, পৰিষ্কাৰ পৰিচ্ছন্নতা নাই। ৰেগ পিকিং ইজ নট এ চয়েস ফৰ দেম বাট এ মিনছ অফ সাৰ্ভাইভেল। ৰেগ পিকিংটো তেওঁলোকৰ বাবে চয়েস নহয়, তেওঁলোকৰ কি? বাচি থকাৰ একমাত্ৰ উপায়। গাৰ্বেজ বিকামছ দেয়াৰ ৱৰ্ল্ড। গাৰ্বেজ
গাৰ্বেজটো তেওঁলোকৰ কাৰণে গোটেই পৃথিৱীখন সেইকাৰণে গোল্ড বুলি কৈছে ফুড এণ্ড সোৰ্স অফ ইনকাম এই গাৰ্বেজটোৰ পৰাই তেওঁলোকে খোৱা খাদ্য পায় আৰু এই গাৰ্বেজটোৰ পৰাই তেওঁলোকে কি কৰে জীৱিকা নিৰ্বাহ কৰে দে সাৰ্চ ডম্পছ অফ ফৰ প্লাষ্টিক মেটেল এণ্ড গ্লাছ টু সেল তেওঁলোকে সেই গাৰ্বেজ বিলাকত প্লাষ্টিক বিচাৰে তেওঁলোকে মেটেল বিচাৰে আৰু গ্লাছ বিচাৰে যাতে এইবিলাক বিক্ৰী কৰি তেওঁলোকে টকা উপাৰ্জন কৰিব পাৰে ফৰ দেম গাৰ্বেজ ইজ মোৰ ভ্যালুएবল দেন গোল্ড তেওঁলোকৰ বাবে গাৰ্বেজটো ইভেন গোল্ডতকেও বেছি ভ্যালুएবল তাৰমানে সোণতকেও বেছি মূল্যৱান পভাৰ্টি ষ্টিল देयर চাইল্ডহুড এণ্ড এডুকেশ্যন আৰু তাতে থকা ল'ৰা ছোৱালী বিলাক ইমানে দৰিদ্ৰ তেওঁলোকৰ পৰিয়াল যে তেওঁলোকে একচুয়ালি নিজৰ ল'ৰালি কাল য'ত তেওঁলোকে দৌৰি ফুৰিব লাগিছিল খেলিব লাগিছিল এডুকেশ্যন ল'ব লাগিছিল শিক্ষা ল'ব লাগিছিল সেইখিনি তেওঁলোকৰ পৰা কি হৈছে কাঢ়ি নিয়া হৈছে বা তেওঁলোকে পোৱা নাই সেইকাৰণে কি বুলি কৈছে এইটো ষ্টিল বুলি কৈছে তেওঁলোকৰ পৰা চুৰ কৰি লৈ যোৱা হৈছে হাংগাৰ ফৰ্সেস देम টু ওয়ার্ক ইনস্টেড অফ গোইং টু স্কুল হাংগাৰ ভুকে তেওঁলোকক বাধ্য কৰিছে তেওঁলোকে স্কুলত নোযোৱাকে কি কৰিব কাৰণে কাম কৰিব কাৰণে देयर লাইভস ৰিফ্লেক্ট এক্সট্ৰিম ডেপ্ৰিভেশ্যন এণ্ড সোশ্যাল নেগলেক্ট তেওঁলোকৰ জীৱনটোৱে কিহৰ প্ৰতিশ্ৰুতি কিহৰ প্ৰতিৰূপ কি ছবি দেখুৱাইছে যে তেওঁলোকৰ জীৱনটো কি ডেপ্ৰিভেশ্যন ফুল অফ ডেপ্ৰিভেশ্যন তেওঁলোক বঞ্চিত আৰু লগতে কি তেওঁলোকে সামাজিকভাৱে কি পিছপৰা এইটো কথাটো বুজাইছে নেক্সট যদি আমাক কোৱেশ্চন দিয়ে ডেসক্ৰাইব দ্য কন্ডিশন অফ ফিৰোজাবাদ এই দুটা কোৱেশ্চন যদি তোমালোক বাইহাৰ্ট কৰি লোৱা অলমোষ্ট এভৰি কোৱেশ্চনৰ এনসাৰ তোমালোক লিখিব পাৰিবা আৰু এই দুটাই ইম্পৰ্টেন্ট কোৱেশ্চন হয় ল স্প্ৰিঙৰ পৰা ঠিক আছে এই দুটা বাৰে বাৰে ৰিপিট হৈ থাকে Firozabad is the name of India's glass Bengal industry. Firozabad to India's glass Bengal industry hoy. ঠিক আছে the town is marked by poverty, overcrowding and extreme exploitation. গোটেই টাউনটোত কি বিভিন্ন মানে পৰিয়ালে চাৰিওফালে বহুত ফ্যামিলি বেঙ্গল মেকিং ইন্ডাস্ট্রিত কাম কৰা পৰিয়াল য'ত তেওঁলোকে ঘৰত গৰু ছাগলীৰ লগত থাকিব লগা হৈছিল ঠিক আছে তেওঁলোকৰ ঘৰবিলাক অভাৰক্ৰাউডিং মানে বহুত বেছি মানুহ থাকে সৰু ঘৰ এটাত আৰু লগতে তেওঁলোক কি খুব দৰিদ্ৰ ফ্যামিলিজ ওয়ার্ক ইন ডার্ক এয়ারলেস রুমস নিয়ার ব্লেজিং ফার্নেসেস আৰু তাতে থকা প্ৰতিটো পৰিয়ালে কিহৰ কাষত কাম কৰিব লগা হয় ফাৰ্নেস চুলহাৰ কাষত কাম কৰিব লগা হয় য'ত বতাহ নুকুমাই য'ত যোনটো এন্ধাৰ আৰু য'ত কি খুব তাপ Children are forced into labor at a very young age আৰু আইনৰ বিপৰীতে যায় তাতে সৰু সৰু বাচ্চা বিলাকে এই বেঙ্গল মেকিং ইন্ডাস্ট্রিত এনেকুৱা মানে সাংঘাতিকভাৱে বিপদজনক অৱস্থাত তেওঁলোকে কাম কৰিব লগা হয় পলিশিং গ্লাছ এণ্ড ফ্লিকাৰিং ফ্লেমছ লিডছ টু ব্লাইণ্ডনেছ আৰু এই গ্লাছ বিলাকক পলিশ কৰি ঘঁহি আৰু লগতে সেই ফ্লেমছ মানে জুইৰ কাষত থাকি থাকি তেওঁলোক ডাঙৰ হওঁতে কি হৈ যায় অন্ধ হৈ যায় most children suffer from weak eyesight and often go blind বেছিভাগ ল'ৰা ছোৱালীয়ে কি হয় আইসাইটৰ প্ৰবলেম মানে চকুৰ প্ৰবলেমেদি তেওঁলোকে ভুগিব লগা হয় আৰু তেওঁলোকৰ চকুৰ দৃষ্টিশক্তিটো কি হৈ যায় কমি যায় আৰু লগতে ডাঙৰ হোৱাৰ লগে লগে তেওঁলোক অন্ধ হৈ যায় এডুকেশ্যন ৰিমেইনছ আ ডিস্টেন্ট ড্ৰিম ফৰ দেম শিক্ষাটো তেওঁলোকৰ বাবে বহুত দূৰৰ সেইকাৰণে মিৰা মানে মুকেশৰ যোনটো সপোন হেতু মিৰাজৰ লগত কম্পেয়াৰ কৰা হৈছে মৰিচিকাৰ লগত কম্পেয়াৰ কৰা হৈছে ঠিক আছে পভাৰ্টি এণ্ড ডেট trap families in this occupation for generations আৰু তেওঁলোকৰ দৰিদ্ৰতা লগতে তেওঁলোকৰ ধাৰ তেওঁলোক যেহেতু খুব গৰীব গতি তেওঁলোকে সাহুকাৰ বিলাকৰ পৰা ধাৰ ল'ব লগা হৈছে আৰু ধাৰটো লোৱাৰ পিছত তেওঁলোকে সেই ধাৰটো বহুত টকা ঘূৰাব লগা হৈছে ইন্টাৰেষ্ট হিচাপে পইচাও দিব লগা হৈছে যাৰ ফলত তেওঁলোকে এই কামত ট্র্যাপ হৈ আছে বন্দী হৈ আছে ওলাব পৰা নাই চাইল্ড লেবাৰ লজ এক্সিষ্ট অনলি অন পেপাৰ হিয়াৰ আৰু এইটো কথা আমি বুজি পালো ফিৰোজাবাদৰ পৰা যে চাইল্ড লেবাৰৰ এগেইনষ্টত যোনটো ল আছে সেইটো অকল পেপাৰ এণ্ড পেপাৰতহে আছে মুখে মুখেহে আছে একচুয়ালি আমি যদি চাব যাওঁ কিছুমান ঠাইত ই এতিয়ালৈকে প্ৰৱৰ্তন হোৱা নাই ফৰ এক্সাম্পল ফিৰোজাবাদ exposes the harsh reality of industrial exploitation and lost childhood গতিকে ফিৰোজাবাদটো এটা এনেকুৱা এটা এক্সাম্পল যোনটো নেকি আমাৰ ইন্ডাষ্ট্ৰিয়েল মানে ইন্ডাষ্ট্ৰিৰ এটা স্বৰূপ দেখাই দিছে যে ইন্ডাষ্ট্ৰি বিলাকে কেনেকে সৰু সৰু জাতি বা কিছুমান মানুহক কেনেকে শোষণ কৰিছে বা কেনেকে তেওঁলোকক দৰিদ্ৰ হৈ থাকিব কাৰণে বাধ্য কৰিছে আৰু নিজে মুনাফা ইনকাম কৰি আছে গতিকে ইন্ডাষ্ট্ৰি এটা ডাৰ্ক সাইডটো ৰিভিল কৰিছে আমাৰ আগত গতিকে এইখিনি হৈ গল তোমালোকৰ গোটেই এন্টায়াৰ চেপ্টাৰটো লগতে আহিবলগীয়া কোৱেশ্চনছ খিনি মই ডিসকাস কৰি দিলো আই হোপ তোমালোকে বুজি পাইছা আৰু ইয়াৰ নোটছৰ ডেসক্ৰিপচন বক্সত মই লিংকটো দি দিছো তোমালোকে তাতে যাই ডাউনলোড কৰি লবা আৰু এনেকুৱা নোটছৰ ইনফৰমেশন পাই থাকিবৰ কাৰণে মোৰ টেলিগ্ৰাম চেনেলটো তোমালোক জয়েন কৰি ল'ব পাৰা আৰু এনেকুৱা ইনফৰমেটিভ ভিডিও মই তোমালোকৰ কাৰণে আৰু লৈ আহিম গতিকে মোৰ চেনেলটো লাইক সাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিবা সো থ্যাংক ইউ ভেৰি মাচ अगेन ফৰ ওয়াচিং মাই ভিডিও